হেল্ল' ষ্টুডেণ্টছ ত' আমি আগৰ ক্লাছত আমি ফটো ইলেক্টিক ইফেক্টৰ কথা কিছুমান পঢ়িছিলোঁ আৰু তাৰপাছত আমি পঢ়িছিলোঁ দুৱেল বিহেভিয়াৰ আৰু ইলেক্ট্ৰমেগনেটিক ৰেডিয়েচন যে ইলেক্ট্ৰমেগনেটিক ৰেডিয়েচনৰ ডুৱেল বিহেভিয়াৰ থাকে সেইটোৰ বিষয়ে আমি পঢ়িছিলোঁ কি কি আছিলে যে এটা আছিলে ৱেব কেৰেক্টাৰ আৰু এটা আছিলে পাৰ্টিকুল কেৰেক্টাৰ হয়নে তাৰপিছত আমি পঢ়িছিলোঁ এটমিক স্পেক্টাৰ বুলি আমি এটা নতুন চেপ্টাৰ ষ্টাৰ মানে নতুন এটা টপিক ষ্টাৰ্ট কৰিবলৈ লৈছিলোঁ ত' এট'মিক স্পেক্টাৰ পঢ়াৰ আগত মই তোমালোকক কৈছিলোঁ স্পেকট্ৰাম কি হয় বা স্পেক্টাৰ কেনেকৈ পাব পাৰি স্পেক্টাৰ একচুৱেলি কি হয় যেতিয়া এটা আমি আমি পঢ়িছিলোঁ তাত কি আমি প্রিজম এটা লৈছিলোঁ তো হোয়াইট লাইটত আমি কেটা কালার থাকে মিক্স হয়ে থাকে কৈছিলোঁ যে আমি সাতটা কালার হোৱাইট লাইটত মিক্স হয়ে থাকে পাছত আমি সেই হোয়াইট লাইটটো এটা নিকল প্ৰিজমৰ মাজেদি পাস কৰি দিছিলোঁ আৰু পাস কৰাৰ পাছত আমি কি দেখিছিলোঁ যে নিকল প্ৰিজমটোৱে কি করেছিল হোয়াইট লাইটত থকা বেলেগ বেলেগ ফ্ৰিকুৱেঞ্চি বা বেলেগ বেলে বেগ ওয়েবলে ওয়েবলেঙ্কা সেপারেট কৰি পিনি আমাক এখন স্পেকট্রাম দিছিলে হয় ৰামধেনুৰ নিচিনা এটা কালাৰ দিছিলে সেইটোকে আমি কি বুলি কওঁ স্পেকট্ৰাম বুলি কওঁ তো আমি ইয়াৰ পৰা এইটোৱে গম পালোঁ যে সেইখনকে আমি স্পেকট্ৰাম বুলি কোৱা হ'ব হয়নে তাৰপিছত এটমৰ ক্ষেত্ৰত কি হ'ব আমি সেইটো বিষয়ে পঢ়িম ত' এটমৰ ক্ষেত্ৰতো অলপ তেনেকুৱা ধৰণৰেই হয় এটমবিলাকেও ওপৰলৈ জাপ আচ্ছা ঠিক আছে আমি সেইটো বিষয়ে পঢ়িম তো এতিয়া সেইটো আছিলে আমাৰ স্পেকট্ৰামৰ কথা ত' এতিয়া আজি আৰু আমি তাত এটা কথা কৈছিলোঁ যে যেতিয়া এখন স্পেকট্ৰাম কণ্টিনিউৱাছলি থাকে ত' কণ্টিনিউৱাছলি যদি থাকে তাৰমানে তাৰ মাজত যদি একো গেপ নাথাকে ইটো কালাৰ ইটো কালাৰ যদি অভাৰলেপ হৈ পিনি যদি এখন স্পেকট্ৰাম ফৰ্ম হয় তেতিয়া আমি সেই স্পেকট্ৰামখনক কি বুলি কওঁ কণ্টিনিউৱাছ স্পেকট্ৰাম বুলি কওঁ যিবিলাকত কি হয় যে য'ত গেপ নাথাকে এটা কালাৰ বা ভিতৰত এটা কালাৰ এটা কালাৰ পাছত এটা কালাৰ কি হৈ থাকে অভাৰলেপ হৈ থাকে কি সিহঁতৰ মাজত গেপ নাথাকে তো তেনেকুৱা ধৰণৰ স্পেকট্ৰামবিলাকক আমি কওঁ কণ্টিনিউৱাছ স্পেক্ট্ৰাম আৰু যদি গেপ থাকে তেতিয়াহ'লে লাইন স্পেকট্ৰাম বুলি ক'ম আমি তো ঠিক আছে আজি আমাৰ টপিকটো হ'লগৈ কি ইমিশ্যন এণ্ড এবজৰপশ্যন স্পেকট্ৰাম ইমিশ্যন এণ্ড এবজৰপশ্যন স্পেক্ট্ৰাম ইমিশ্যন এণ্ড এবজৰভন স্পেকট্ৰাম এতিয়া এইকেইটা পঢ়াৰ আগতে মই তোমালোকক কৈছোঁ যে ইমিশ্যন মানে কি ইমিশ্যন মানে কি এমিট হোৱা এমিট হোৱা মানে কি ওলাই যোৱা হ'ল ইমিশ্যন স্পেকট্ৰাম বুলি ক'লে তেতিয়া আমি কি বুজি পাম যে তাক মই ডেফিনেশ্যনটো মই তোমালোকক লিখি দিছোঁ ডেফিনেশ্যনটো হ'লগৈ কি দ্য স্পেক্ট্ৰাম দ্য স্পেক্ট্ৰাম অফ ৰেডিয়েচন মানে এটা ৰেডিয়েচনৰ স্পেকট্ৰাম এটা স্পেকট্ৰাম ৰেডিয়েচনৰ এটা স্পেকট্ৰাম এমিটেড বাই কোনে ইমিট কৰিছে ইমিট মানে কি ইমিট মানে উলিয়াই দিয়া এমিটেড বাই এ ছাবচেঞ্চ এটা চাবচেঞ্চে এটা ছাবচেঞ্চে উলিয়াই দিছে এমিটেড বাই ছাবচটেঞ্চ ডেট হেজ ডেট হেজ এবজৰ্ব এনাৰ্জি ডেট হেজ এবজৰ্ব এনাৰ্জি ইজ কল্ড ইজ কল্ড এন এমিশ্যন স্পেক্ট্ৰাম ইজ কল্ড এন এমিচন স্পেক্ট্ৰাম তাৰ মানে কি হ'ল এটা এনাৰ্জ এটা ছাবচেঞ্চে প্ৰথম প্ৰথম কি কৰিলে এই যিটো ছাবচটেঞ্চ কৈছে যে এটা ছাবচটেঞ্চে কি কৰিলে এনাৰ্জী এবজৰ্ব কৰিলে প্ৰথম সেই এনাৰ্জি কি কৰিলে এবজৰ্ব কৰিলে এনাৰ্জী এবজৰ্ব কৰি পিনি সি কি দিলে এখন তাৰ পৰা এনাৰ্জিটো কি হিচাপে উলিয়াই দিছে ৰেডিয়েচন হিচাপে যদি উলিয়াই দিয়ে আৰু সেই তাক যদি আমি অবজৰ্ভ কৰোঁ এখন স্পেকট্ৰাম পাম আৰু সেই স্পেকটামখনকে কি বুলি কোৱা হ'ব এমিশ্যন স্পেকট্ৰাম হৈ গ'ল এমিশ্যন স্পেকট্ৰাম বুলি কোৱা হ'ব বুজি পালে যিকোনো এটা ছাবচেঞ্চে এনাৰ্জি লৈ পিনি যদি তাৰ পৰা উলিয়াই দিয়ে তাৰপৰা সেই ৰেডিয়েচন হিচাপে তো সেইটোকে কি বুলি কোৱা হ'ব এমিশ্যন স্পেক্ট্ৰাম বুলি কোৱা হ'ব এতিয়া ইয়াৰ একদম একদম ট'টেল এক্সাম্পল এটা মই তোমালোকক দিব পাৰোঁ এতিয়া ধৰা যিকোনো এটা এতিয়া কাঠ এডোখৰ কাঠ এডোখৰ প্ৰথম জ্বলিব লাগিব কাঠ এডোখৰ পৰা প্ৰথম প্ৰথম ৰেডিয়েচন ওলাব নে নোলায় হয়নে কি কৰিব লাগিব কাঠডোখৰ জ্বলিব জ্বলা মানে কি সি এনাৰ্জী ল'ব এনাৰ্জী ওলোৱাৰ পাছত কাঠৰ ৰঙা হ'ব ৰঙা হ'লে কেলৈ ৰঙা হৈছে সি তাৰ পৰা কি ওলাইছে ৰেডিয়েচন ওলাইছে তাৰ পৰা ৰেডিয়েচন ওলাইছে আৰু ৰেডিয়েচনটোৰ ৱেব লেংথটোৰ ৰেড যিটো ৱেবলেংথ সেই ৰেড ৱেব লেংথটো বেছিকৈ ওলোৱাৰ কাৰণে আমাৰ চকুত পৰিছে সেইটো কাৰণে আমি তাক ৰেড কালাৰ দেখিছোঁ বুজি পাইছা বা য়েল্ল' যদি দেখা তাৰ পৰা য়েল্ল' ওলাইছে সেইটো কথা তাৰমানে প্ৰথম প্ৰথম কি হ'ব লাগিব সি এনাৰ্জি এবজৰভ কৰি ল'ব লাগিব এনাৰ্জী এবজৰভ কৰি পিনি সি এমিট কৰিলে সেনেকুৱা ধৰণৰ স্পেকট্ৰামক আমি কি বুলি ক'ম তাৰ পৰা যদি স্পেকট্ৰাম পাওঁ সেইটোকে আমি কি বুলি ক'ম এমিশ্যন স্পেকট্ৰাম তোমালোকে এটা কথা মনত ৰাখিবা যে অকল স্পেক্ট্ৰাম বুলি যেতিয়া কৈছোঁ আমি স্পেক্ট্ৰাম মানে এইটো নহয় যে স্পেক্ট্ৰামত সাতটা কালাৰ থাকিব বুলি বুজি পাইছা এতিয়া ছডিয়ামৰ যদি আমি স্পেকট্ৰাম চাওঁ নহয় তেতিয়াহ'লে আমি ছডিয়ামৰ স্পেক্ট্ৰামখন কেনেকুৱা দেখিম য়েল্ল' কালাৰ দেখিম আয় দিনৰ চাইলে ভায়োলেট দেখিম হয় ত' তাৰমানে কি তাৰমানে কি ছডিয়ামৰ কেলৈ আমি য়েল্ল' কালাৰ দেখিছোঁ তাৰ পৰা অকল কি কয় য় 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 য়েল্ল' কালাৰৰহে স্পেকট্ৰাম ওলাব কথাটো সেইটো মানে বুজিছা নহয় কথাটো যে স্পেকট্ৰাম বুলি ক'লে অকল সাতটা কালাৰ থাকিব সেইটো নহয় আচলতে বুজি পাইছা এতিয়া হোৱাইট লাইটৰ সাতটা কালাৰৰ সমষ্টিৰ কাৰণে আমি হোৱাইট লাইটটো ইমেচন মানে আমি ৰেডিয়েচনটোক আমি যদি স্প্লিট কৰোঁ তেতিয়া সাতটা কালাৰ দেখোঁ তুমি যদি অকল বেলেগ বেলেগ লোৱা ছ'ডিয়াম লোৱা মেগনেছিয়াম লোৱা কেলচিয়াম লোৱা সেইবিলাকৰ আমি বেলেগ বেলেগ কালাৰ পাম ছডিয়ামটোতো তোমালোকে দেখি চাই চাগৈ যিটো ষ্ট্ৰিট লেম্প ষ্ট্ৰীট লেম্পটো কেনেকুৱা কালাৰ জ্বলে আজিকালি এইটো ছ'লাৰ কৰি দিলে কিন্তু আগতে যিটো ষ্ট্ৰিট লেম্প আছিলে বা এতিয়াও বহুত জেগাত আছে কেনেকুৱা কালাৰ জ্বলে য়েল্ল' সেইটো কি হয় ছডিয়াম লেম্প বুলি কয় তাৰমানে ছডিয়ামে কি কালাৰ এমিট কৰে ৰেডিয়েচন ইমিট কৰিব য়েল্ল' কালাৰ তো তেনেকুৱা ধৰণৰ কথা হৈ গ'ল তাৰপিছত এতিয়া কথাটো হ'লগৈ এতিয়া ছডিয়ামে কেনেকৈ ইমিট কৰে তেতিয়া কৈছে যে চাবা দেই হুৱেন এন এটম যেতিয়া এটা এটমে মলিকোল বা যিকোনো মানে এটম অলিকছ অ আয়নছ বা আয়নবিলাকে অৰ আয়নছ এবজৰ্ব এনাৰ্জি যেতিয়া সিহঁতি এনাৰ্জি কি কৰে এবজৰ্ব কৰে প্ৰথম প্ৰথম যেতিয়া সিহঁতি এনাৰ্জি এনাৰ্জি এবজৰ্ব কৰে দেন দেন ইট ইজ কল্ড এক্সাইটেড ষ্টেট এইটো মনত ৰাখিবা দেই এক্সাইটেড ষ্টেট তাৰমানে কি যেতিয়া এটম এটাই বা আয়ন এটাই যেতিয়া প্ৰথম কি কৰিব এনাৰ্জি যেতিয়া এবজৰ্ব কৰিব এটম এটা হওক বা আয়ন যিকোনো মলিকুলছে হওক যদি প্ৰথম প্ৰথম যেতিয়া এনাৰ্জি এবজৰ্ব কৰিব এনাৰ্জি এটা কি কৰিব সি এবজৰ্ব কৰিব এবজৰ্ব এনাৰ্জি এনাৰ্জি এটা যেতিয়া এবজৰ্ব কৰিব এবজৰ্ব কৰিলে তাক আমি কি বুলি কওঁ এবজৰ্ব কৰাৰ পাছত সেইটোক আমি কি বুলি ক'ম এক্সাইটেড ষ্টেট বুলি ক'ম কেনেকৈ চোৱা এতিয়া এই এটা যেনিবা মলিকুল বা এটম যিয়ে নহওক এটম এইটো এটা এটম ইয়াক কি কৰিলোঁ মই এনাৰ্জি দি দিলোঁ এনাৰ্জি ল'লে সি এনাৰ্জি লৈ পিনি সি তাক কেনেকৈ লিখা হয় এক্সাইটেড ষ্টেট ষ্টাৰ তাৰমানে সি এক্সাইটেড হৈ আছে বুজি পাইছা মই কি কৈছোঁ সেইটো এক্সাইটেড ষ্টেট বুলি কোৱা হয় হৈ গ'ল এতিয়া যি আগতে পিছত গম পাম আমি যেতিয়া পঢ়িম আৰু তেতিয়া গম পাম যেতিয়া এটা ৰিয়েকশ্যন হ'ব সেই ৰিয়েকশ্যন হোৱাৰ আগত প্ৰথম কি কৰে এটমবিলাকে এনাৰ্জি লৈ পিনি এক্সাইটেড হয় তাৰ পাছতহে সি কম্বাইন কৰে বা বেলেগ কিবা কিবি কৰে হৈ গ'ল সেইটো ষ্টেপটোক কি বুলি কোৱা হ'ব এক্সাইটেড ষ্টেপ বুলি কোৱা হ'ব হৈ গ'ল হৈ গ'ল এতিয়া সেইটো আছিলে এইটো আছিলে আমাৰ কি এমিচন স্পেকট্ৰামৰ কথা আমি এতিয়া নেক্সট পঢ়িম এবজৰপশ্যন স্পেকট্ৰাম এবজৰপশ্যন স্পেকট্ৰাম কি হয়নে এতিয়া এতিয়া অবজর্বশন স্পেকটাম বুলি কলে এনেকুৱা ধৰণৰ যে হুয়ে নডিয়ে পাছ থ্রু এ শেম্পল মই লিখি দিছ বাৰু আচ্ছা লেখি আচ্ছা আচ্ছা লেখি মই লেখি মই নিদ হা লেখি মই ময় মই কৈ বুজাই দো চা যে হুয়েন ইজ রেডিয়েশন পাস থ্রু এ শেম্পল হুইজ এবজর্ব রেডিয়েশন অফ সার্টিন ওয়েভ লেঙ্থ দেন উই গেট সাম ডার্ক স্পেসেস

এইটো এটা চ'ৰ্চ যিটো এক্সাইটেড ষ্টেটত আছে হৈ গ'ল তাৰ পৰা চেম্পল এটা ওলাই গৈছে ইয়াৰ পৰা ৰেডিয়েচন বহুতভাগে যাব পাৰে বেলেগ বেলেগ ষ্টাইলত যাব পাৰে সেইটোৰ কাৰণে আমি তাক কি কৰিম এখন এনেকুৱা এটা হেৰিয়াৰ মাজেদি পাছ কৰিম তাৰ মাজত এটা ফুটা থাকিব ফুটাটো দি গ'লে মানে এটা পইণ্টেড হ'ব পইণ্টেড হ'ব এইটো পাছ কৰিম আমি কিহৰ মাজেদি প্ৰিজম এটাৰ মাজেদি পাছ কৰিলোঁ হৈ গ'ল প্ৰিজম এটাৰ মাজেদি পাছ কৰাৰ পাছত এইটো চ'ৰ্চ চ'ৰ্চ মানে কি হয় বুজিছানে এনাৰ্জি চ'ৰ্চ য'ৰ পৰা মানে এনাৰ্জি এমিট হৈছে এই আহিলে আহি পিনি সি কি হ'ব আমি তাৰপিছত প্ৰিজমটোৰ মাজেদি পাছ কৰাৰ পাছত আমি এখন ইয়াত কি পাম স্পেকট্ৰাম পাম হয়নে এই স্পেকট্ৰামখনক আমি কি বুলি ক'ম কণ্টিনিউৱাছ স্পেক্ট্ৰাম হ'ব পাৰে দেই লেট আচ্ছা ঠিক আছে কণ্টিনিউৱাছ বুলি নকওঁ আমি এখনক কি বুলি ক'ম এমিশ্যন স্পেকট্ৰাম এমিশ্যন স্পেকট্ৰাম চোৱা ইয়াৰ পৰা এনাৰ্জি এমিট হৈছে এমিট হৈছে মানে ওলাই গৈছে ওলাই গৈছে এইটো চিট এটা মাজেদি পাছ কৰিছোঁ প্ৰিজমৰ মাজেদি পাছ কৰিছে প্ৰিজমে কি কৰিছে স্পীড কৰি পিনে আমাক এখন স্পেক্ট্ৰাম দিছে আৰু সেইখন স্পেক্টামত আমি নাম কি দিছোঁ এমিচন স্পেক্ট্ৰাম হৈ গ'ল একো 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 ইয়াত একো হেৰি নাই একো বুজিব লগা নাই বুজিব লগা মানে কিবা বুজিটো পালে এতিয়া নেক্সট মই আহোঁ এবজৰপশ্যন স্পেকট্ৰাম মানে কি এবজৰপচন মানে কি এবজৰপশ্যন মানে এবজৰপ কৰা মানে লৈ থোৱা এতিয়া চক মাটি এটুকুৰা যদি তুমি হেৰিয়াত চিঞীত ডুবাই দিয়া সি কি কৰিব চাক কৰি লৈ ল'ব চব তো সেইটোকো আমি ক'ম এবজৰপশ্যন স্পঞ্জ এটুকুৰা যদি পানীত ডুবাই দিয়া কি হ'ব পানীখিনি লৈ ল'ব সেইটোক ক'ম এবজৰপশ্যন হয় আৰু এটা শব্দ আছে এবজৰপশ্যন আৰু এবজৰপশ্যন এ ডি আৰু এ বি সেইটোৰ বিষয়ে আমি পঢ়িম বাৰু পিছত এতিয়া নালাগে তো এতিয়া এবজৰপশ্যন মানে বুজি পাইছে ন লৈ লোৱা হৈ গ'ল শুহি লোৱা মানে এতিয়া ইয়াতো আমাৰ একেই এইটো এটা চ'ৰ্চ এইটো এটা চ'ৰ্চৰ পৰা ৱেভ লেংথ ওলাই গৈছে বা ৰেডিয়েচন ওলাই গৈছে এতিয়া তাক মই কি কৰিম এই ৰেডিয়েচনটোক এটা চলিউচনৰ মাজেদি পাছ কৰি দিম চলিউচন বুজি পাই নে নিমখ পানী বা তেনেকুৱা কিবা বা চ'ল্টৰ কিবা চলিউচন এটাৰ মাজেদি পাছ কৰি দিম হৈ গ'ল মাজেদি পাছ কৰি দিছোঁ ভালকৈ চাই যাবা দেই মাজেদি পাছ কৰি পিনি তাক আকৌ এখন শ্লিডখনৰ চৰি শ্লিটখনৰ মাজেদি পাছ কৰিছোঁ যাতে পইণ্টেড হয় বস্তুটো তাৰপাছত তাক মই কি কৰিলোঁ প্ৰিজ'ম এটাৰ মাজেদি পাছ কৰিছোঁ প্ৰিজ'ম এটাৰ মাজেদি পাছ কৰাৰ পাছত আমি এখন স্পেকট্ৰাম পাম আমি এখন স্পেকট্ৰাম ইয়াত পাম সেই স্পেকট্ৰামখনত কি হ'ব গম পাইছানে স্পেকটামখনৰ ভুলটো কেনেকুৱা হ'ব সেই স্পেকট্ৰামখনত আমি এনেকুৱা ব্লেক ব্লেক কি পাম ডাৰ্ক স্পট পাম ব্লেক ব্লেক বা ডাৰ্ক স্পট পাম ডাৰ্ক ব্লেক মানে বুজি পাইছানে একো নাই মানে একো নাই তাত ব্লেক বা ডাৰ্ক স্পট পাম আমি এনেকুৱা ব্লেক বা ডাৰ্ক স্পট পাম হয়নে এতিয়া আমি আহোঁ ইয়াক কি হ'ল নহয় ইয়াত খেলটো চোৱা ইয়াত কিছুমান কি আছিলে বাৰু ইয়াত কিছুমান এতিয়া চোৱাটো চল্যুচন বুলি যিহেতু মই কৈছোঁ যিকোনো এটা চলিউচন এই চলিউচনটোত কি হয় এতিয়া এইফালেদি চ'ৰ্চৰ পৰা আমাৰ এনাৰ্জি গৈছে চ'ৰ্চৰ পৰা এনাৰ্জি গৈছে বা ৰেডিয়েচন গৈছে এতিয়া কি হ'ব সেই ৰেডিয়েচনটোৰ বেলেগ বেলেগ ৱেবলেংক থাকিব মই কৈছোঁৱেই ৰেডিচনৰ বেলেগ বেলেগ ৱেবলেংক থাকে বা বেলেগ বেলেগ ৱেবলেংকটো মিক্সো হ'ব পাৰে মিক্স হৈ মেলি যেনেকৈ হ'লেও আমাৰ ৱেব লেংক গৈছে মানে ৰেডিয়েচন গৈছে ফ্ৰিকুৱেঞ্চি গৈছে সেইটো চলিউচনটোৰ মাজেদি গৈছে এতিয়া কি হ'ব সেই চলিউচনটোৱে তাৰে কিছুমান ৱেভ লেংথ চলিউচনটোৱে কি কৰিব এবজৰ্ব কৰি লৈ থ'ব বুজি পাইছানে কথাটো তাৰ কিছুমান ৱেব লেংথ চলিউচনটোৱে কি কৰিব এবজৰ্ব কৰি লৈ থ'ব বুজিছা এবজৰভ কৰি চলিউচনটোৱে লৈ থ'ব এতিয়া চলিউচনটোৱে এবজৰভ কৰি লৈ থোৱাৰ পাছত কি হ'ব যেতিয়া তাৰপাছত আকৌ আমি গোটেইখিনি কৰিম তেতিয়া দেখিম এইফালে যেতিয়া আহি গ'ল শ্লিপটোৰ মাজেদি পাৰ হৈ প্ৰিজমৰ মাজেদি পাৰ হৈ পিনি যেতিয়া আহি গ'ল তেতিয়া আমি তাত কিছুমান কি দেখিছোঁ বুলি কৈছোঁ ডাৰ্ক স্পট দেখিছোঁ বুলি কৈছোঁ এতিয়া তোমালোকে ক'ব লাগে ডাৰ্ক স্পটটো কেলে হ'ল ডাৰ্ক স্পটটো এইটো কাৰণেই হ'ল যিখিনি এতিয়া সেই ডাৰ্ক স্পটৰ জেগাত কোনখিনি আহিলে হ'লে এই যিখিনি চলিউচনে এবজৰ্ব কৰি থ'লে চলিউচনে যিকেইটা ৱেবলেংক এবজৰ্ব কৰি থ'লে চলিউচনটোৱে যিকেইটা এবজৰ্ব কৰি থ'লে সেই এবজৰভ কৰা ৱেবলেংকেইটা নাই তো যদি এবজৰ্ব কৰা ৱেবলেংকেইটা নাই তেতিয়াহ'লে আমি আমাৰ স্পেকথ্ৰামখনত দেখিম জানো নেদেখোঁ বুজি পাইছা কথাটো সেইটো কাৰণে সেই জেগা কেইডোখৰ কি কি দেখিছোঁ ব্লেক কালাৰ এনেকুৱা আমি লাইন দেখিছোঁ আৰু এই যিহেতু ব্লেক কালাৰ লাইন আছে সেইখনক আমি এইখন যিখন এই স্পেকট্ৰামখন আমি যিখন পালোঁ এইখন কিহৰ কাৰণে পালোঁ এই এখিনি এবজৰপ কৰি পিনি আমি পালোঁ হয়নে সেইটো কাৰণে আমি ইয়াক কি বুলি কওঁ জানানে এবজৰপশ্যন এবজৰপশ্যন স্পেকট্ৰাম সেইটো কাৰণে আমি ইয়াক কি বুলি ক'ম এবজৰপশ্যন স্পেকট্ৰাম বুলি ক'ম হয় এবজৰপশ্যন স্পেকট্ৰাম মানে কি এইখিনি ৱেবলেংথ এবজৰ্ভ মানে এখিনি কোনোবা এটা চলিউচনে বা কিবা এটাই এবজৰভ কৰি লৈ থোৱাৰ পাছত পৰা স্পেক্ট্ৰামখনক আমি কি বুলি ক'ম এবজৰপশ্যন স্পেকট্ৰাম বুলি ক'ম হয়নে এতিয়া যিটো মানে ছায়েন্সৰ বা কেমেষ্ট্ৰিৰ যিটো ট ব্ৰাঞ্চত বা যিটো টপিকত আমি এই যিহেতু এই স্পেকট্ৰামবিলাকৰ বিষয়ে আমি পঢ়োঁ সেই টপিকটোকে কি বুলি কয় হয় স্পেক্ট্ৰস্কি দ্য ষ্টাডি ষ্টাডি অফ এবজৰ্বন অ' এমিশ্যন স্পেক্ট্ৰাম এমিশ্যন স্পেক্ট্ৰাম স্কল য'ত পঢ়া হয় তাক কি বুলি কোৱা হয় স্পেক্টস্কপি স্পেক্ট্ৰস্কপি এই স্পেকট্ৰামবিলাকৰ বিষয়ে এবজৰপশ্যন স্পেকট্ৰাম হওক বা এমিচন স্পেক্ট্ৰাম হওক এইবিলাকৰ বিষয়ে যোনটো টপিকত পঢ়া হয় তাক কি বুলি কোৱা হয় স্পেক্ট্ৰস্কপি বুলি কোৱা হয় হৈ যাব হৈ যাব আচ্ছা এতিয়া এতিয়া কেছ এটা হ'ল শুনা এতিয়া কি হ'ব এতিয়া আমি সেইটো বেলেগ বেলেগ চ'ৰ্চৰ কথা কৈ আছিলোঁ বেলেগ বেলেগ এনাৰ্জীৰ কথা কৈ আছিলোঁ এতিয়া এনেকুৱা হ'ব পাৰে নেকি আমি যদি গেছ এখিনিক যদি হিট কৰোঁ গেছখিনিৰ পৰাওতো গেছখিনিয়ে কি কৰিব এনাৰ্জি ল'ব লৈ পিনি গেছখিনিৰ পৰাও কি ওলাব ৰেডিয়েচন ওলাব হয়নে এতিয়া গেছ বুলি কোৱাৰ লগে লগে গেছখিনিত কি থাকে এটমছ থাকে মলিকুলছ থাকে তাৰমানে সেই এনাৰ্জিটো ক'ৰ পৰা ওলাব লাগিব এটমছৰ পৰা মলিকুলছৰ পৰা ওলাব লাগিব হয়নে এতিয়া মই যদি কওঁ হাইড্ৰজেন গেছ হাইড্ৰজেন গেছ এখিনিৰ পৰা যদি মই ৰেডিয়েচন উলিয়াওঁ তেতিয়া সেই হাইড্ৰজেন গেছখিনিৰ পৰা ৰেডিয়েচন ওলাইছে বুলি ক'লে আমি কি বুলি বুজি পাম আমি কি বুলি বুজি পাম আমি এই বুলি বুজি পাম যে হাইড্ৰজেন এটমৰ পৰা ওলাইছে হাইড্ৰজেন গেছ মানে কি হাইড্ৰজেন এটম তো হাইড্ৰজেন এটমৰ পৰা ওলোৱা মানে যিটো ৰেডিয়েচন হয়নে এতিয়া শুনা বহুত ইণ্টাৰেষ্টিং কথা এটা মই লিখি দিছোঁ কৈছে যে দা ইমিশ্যন স্পেক্ট্ৰাম যিটো এমিশ্যন স্পেক্ট্ৰাম ওলাব ইমিশ্যন স্পেক্ট্ৰাম চবেই বুজি পাইছেনে একো এবজৰপশ্যন নকৰাকৈ মানে এমিশ্যন স্পেক্ট্ৰাম অব এটমস এটমসর যাকটমস মানে বুঝি পাইছে নয় এটমবিল যখন স্পেকট্রাম এটমস ইন এ গ্যেস ফেজ গেসিয়াশ ফেজ মানে আমি গেসিয়াশ ফেজে তাক হিট করুন ফেজ ডু নট শো ডু নট তার মানে যে যদি তুমি গেসিয়াস ফেজ এটা মই এটু বুঝাই দিম যে অকল গেছিয়াছ ফেজত আমি কেলেই স্পেকট্রাম উলিয়াও এটু কানে উলিয়াও এটু কি হয় মই তোমাক কোথায় কিন্তু প্রথমে এটু প্রথম বুঝাই লো তে দ্য এমিশন স্পেকট্রাম অফ এটম ইন এ গ্যেস ফেজ নট শো কন্টিনিউওয়া বিলাক যা বিলাকে দিয়া যেটু স্পেকট্রাম হয় টু কি বুলি কৈছে কন্টিনিউ স্পেক্ট্রাম নহয় হয়নি কন্টিনিউ স্পেক্ট্রাম নহয় ইহতি এমিট করে এমিট লাইট লাইট এমিট করে তো অনলি এট স্পেসিফিক অনলি এট স্পেসিফিক ওয়েবলেঙ্থ এটা স্পেসিফিক ওয়েবলেঙ্থতহে এমিট করে উইথ উইথ ডার্ক স্পেস বিটুইন দেম মাজত কি থাকে ডার্ক স্পেস থাকে অর্থনীতি মই যেতে দেখাইছিলো তে কি থাকে ডার্ক স্পেস থাকে তুমি এটম এটা হিট করলে তারপর ওলোয়া ৰেডিয়েশনটো তুমি কেউ কন্টিনিউ নোপা তাৰ একটা স্পেসিফিক ওয়েব লেঙ্ক লাগাব যত কি থাকিব কিছমান ডার্ক স্পেস বুলি কৈছে হয় আৰু সার্স স্পেক্ট্রাম স্পেক্ট্রা আর আৰ কল লাইন স্পেক্ট্ৰা কাৰণ কি থাকে ডা ডাৰ্ক স্পেচবিলাক থাকে এনেকৈ লাইন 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 লাইনকৈ থাকে সেইটো কাৰণে আমি তাক বুলি কওঁ লাইন স্পেক্ট্ৰাম বুলি কওঁ অৰ অৰ এটমিক স্পেকট্ৰাম অৰ এটমিক স্পেক্ট্ৰাম বা এটমিক স্পেকট্ৰাম বুলি কওঁ এতিয়া এটমিক স্পেকট্ৰাম আমি কি বুজি পালোঁ লাইন স্পেক্ট্ৰাম বা এটমিক স্পেক্টাম বুলি কয় তাৰমানে এটম এটা হিট কৰিলে তাৰ পৰা যিটো ৰেডিয়েচন হ'ব সেই ৰেডিয়েচনটোৰ পৰা আমি যিখন স্পেক্ট্ৰাম পাম সেই স্পেকট্ৰামখন কেতিয়াও কণ্টিনিউছ নহয় তাত কি থাকিব এনেকুৱা ব্লেক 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 কি থাকিব বা ডাৰ্ক লাইন থাকিব সেইটো কাৰণে আমি তাক এইখনৰ নিচিনা এমিচন স্পেক্ট্ৰামখনতে থাকিব আকৌ দেই বুজি পাইছানে এমিশ্যন স্পেক্ট্ৰামখনতে এনেকুৱা থাকিব আচ্ছা ঠিক আছে এইটো এইটো তোমালোকে এবজপশ্যন স্পেক্ট্ৰাম লগত কম্পেয়াৰ নকৰিবা এমিশ্যন স্পেকট্ৰামখনতে থাকিব তাৰমানে এটমবিলাকৰ কণ্টিনিউৱাছ নহয় মানে এমিচন স্পেকট্ৰামখনতো এবজৰপশ্যন স্পেকট্ৰামৰ নিচিনাকৈ এনেকুৱা কিছুমান কি থাকিব ডাৰ্ক লাইন থাকিব এমিশ্যন স্পেক্ট্ৰামতে হা একো এবজৰ্ব নকৰোৱাকৈও এটমবিলাকৰ ক্ষেত্ৰত অনলি ফৰ এটমছ ইংগেছিয়াছ ফেজত থকা এটমবিলাকৰ কাৰণে এনেকুৱা ব্লেক ব্লেক বা লাইন থাকিব সেইটো কাৰণে আমি তাক আমি কি নাম দিছোঁ লাইন স্পেকট্ৰাম সেইটো কাৰণে কি বুলি কোৱা হয় লাইন স্পেক্ট্ৰাম বুলি কোৱা হয় বা এটমিক স্পেকট্ৰাম এতিয়া এটমিক স্পেকট্ৰাম বুলি কেলৈ কোৱা হয় কাৰণ এটম এটাক হিট কৰি পাইছোঁনে আমি ৰেডিয়েচনটো সেইটো কাৰণে আমি তাক এটমিক স্পেকট্ৰাম বুলিও কোৱা হয় তাৰমানে এটম এটাক হিট কৰি পোৱা স্পেকট্ৰামখনকে আমি এটমিক স্পেক্ট্ৰাম বুলি ক'ব পাৰোঁ হয়নে আৰু এটমিক স্পেক্ট্ৰামখন কেনেকুৱা হ'ব কণ্টিনিউৱাছ নহয় লাইন স্পেক্ট্ৰাম হ'ব হ'বনে বাৰু সেইটোৱে আছিলে আমাৰ এটমিক স্পেকট্ৰাৰ কথা এতিয়া আমি যোৱাবাৰ ফটো ইলেক্ট্ৰিক ইফেক্টৰ কথা পঢ়ি আহিছিলোঁ গতিকে ফটো ইলেক্ট্ৰিক ইফেক্টৰ কথা পঢ়াৰ কাৰণে মই ভাবিছোঁ যে আমি এটা কুৱেশ্যন কৰাটো বেছি ভাল হ'ব কুৱেশ্যন এটা জাষ্ট চাম আৰু বাকী যিকেইটা মই আছে মই পি ডি এফত দিম হোমৱৰ্ক হিচাপে থাকিব সেইকেইটা হা হোমৱৰ্ক হিচাপে আৰু সেইটোৱে কথা আৰু হোমৱৰ্ককেইটা ভাল চবেই কৰিবা বুলি মই ভাবিছোঁ হোমৱৰ্ক কৰিবা মই পি ডি এফ দিম পি ডি এফত থাকিব হোমৱৰ্ক হয় এতিয়া আমি সেইদিনাখনি পঢ়াটো আমাৰ ৰিৱাইণ্ডো হ'ব আৰু আমি এটা কুৱেশ্যন আজি চাই লওঁ হৈ গ'ল কুৱেশ্যন কোয়েশনটা হলকে কি দ্য থ্রি মনত আছে না থ্রি কি হয় দ্য থ্রি ফ্রিকোয়েন্সি ফ্রিকুয়েসি ফ্রিকোয়েন্সি শল্ড আমি কি কও নিউ নট থ্রিসোল্ড ফ্রিকোয়েন্সি মানে মিনিমাম ফ্রিকোয়েন্সি ইলেকট্রনটা এটা ওলাই যাবলে হয় না ফর এ মেটেল এটা মেটেলর কারণে ফর এ মেটেল কিমান হয় 10 টু টেন পাওয়ার 14 পার সেকেন্ড শল্ড ফ্রিকোয়েন্সি পার সেকেন্ডক আমি কি বুলি কোম্পানো হার্ডস বুলি কোম কেলকুলেট দ্য কাইনেটিক এনার্জি কাইনেটিক এনার্জি অফ এন ইলেকট্রন এটা ইলেক তারপর যেটু ওলাই যাব সেই ইলেকট্রনটার কাইনেটিক ক্যালকুলেট কেলকুলেট করবলে কেছে এ রেডিয়েশন অফ হেন রেডিয়েশন অফ নিউ নট ৱেন ৰেডিয়েচন অফ ফ্ৰিকুৱেঞ্চি নিউ ৱেন ৰেডিয়েচন অফ ফ্ৰিকুৱেঞ্চি ৱেট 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 ৱেন ৰেডিয়েচন অফ ফ্ৰিকুৱেঞ্চি নিউ যিমানটো তুমি দিছা মানে সেইটো তুমি দিছা থ্ৰিছ ফ্ৰিকুৱেঞ্চিটো তোমাৰ নিজৰ হয় নিজক লাগে ইমানটো ওলাই যাবলৈ আৰু তুমি কিমান দিছা ফ্ৰিকুৱেঞ্চি ওৱান ইন টু টেন টু দি পাৱাৰ ফিফটিন পাৰ ছেকেণ্ড হিটছ দ্য পেটেল হিটছ দ্য মেটেল এতিয়া এই গোটেইক কুৱেশ্যনটো আমি কৰিম গোটেই কুৱেশ্যনটো কৰাৰ আগতে আমি কুৱেশ্যনটো আকৌ একবাৰ পঢ়োঁ আৰু মনত ভাবি লওঁ কি কৈছে কৈছে যে থ্ৰিচ'ল ফ্ৰিকুৱেঞ্চি অফৰে মেটেল ইজ ইমান তাৰমানে এই এটা মেটেল আছে এই মেটেলটোৰ পৰা ইলেক্ট্ৰন এটা ওলাই যাবলৈ আমাক কিমান থ্ৰিচল ফ্ৰিকুৱেঞ্চি কিমান বুলি কৈছে ছেভেন ইনটু টেন টুৱেণ্টি প'ৰ ফৰ্টিন দিব লাগিব তে তাতকৈ ওপৰত হ'লেহে ওলাই যাব সেইটো কথা কৈছে সেইটো থ্ৰিচ'ল ফ্ৰিকুৱেঞ্চি তাতকৈ ওপৰত হ'ব লাগিব এতিয়া তুমি কিমান দিছা তোমাৰ ৰেডিয়েচনৰ ফ্ৰিকুৱেঞ্চি কিমান দিছা তুমি তুমি দিছা ওৱান ইন টু টেন টু টি পোৱাৰ ফিফটিন পাৰ ছেকেণ্ড প্ৰথমতে তোমালোকে মোক কোৱা ইয়াৰ পৰা ইলেক্ট্ৰন ওলাই যাবনে নাযায় যাব কাৰণ তুমি যিমান দিছা ইয়াতকৈ ডাঙৰ হয় ইয়াতকৈ ডাঙৰ হ'ব লাগিব তেতিয়াহে ওলাই যাব আমি কৈছিলোঁ নহয় আমি কি বুলি পঢ়িছিলোঁ যে নিউ গ্ৰেটাৰ দেন নিউ নট হ'ব লাগিব তেতিয়াহে ফটো ইলেক্টিক ইফেক্ট হ'ব হয়নে হয়নে ডাঙৰ হয় কাৰণ টেন টুৱাৰ ফিফটিন ইজ গ্ৰেটাৰ দেন টেন টেন ফ'ৰ্টিন এতিয়া ইয়াৰ তেতিয়া এনেকুৱা হ'লে তাৰ পৰা ইয়াৰ পৰা এটা ইলেক্ট্ৰন ওলাই যাব যাবনে এতিয়া আমাক কৈছে আমি নেক্সট আমি কি পাইছিলোঁ যে যিমানটো এক্সট্ৰা এনাৰ্জি থাকিব এতিয়া ইমানটো তুমি দিছা ইমানটোহে তাক ওলাই যাবলৈ লাগে তুমি ইমানটো দিছা ত' তেতিয়াহ'লে এক্সট্ৰা এনাৰ্জি থাকি যাব সেই এক্সট্ৰা এনাৰ্জিটো কি হিচাপে ইউজ হ'ব বুলি কৈছিলে কাইনেটিক এনাৰ্জি হিচাপে ইউজ হ'ব এতিয়া আমাক উলিয়াবলৈ কৈছে যে এই ইলেক্ট্ৰনটো কাইনেটিক এনাৰ্জি কিমান হ'ব সেইটো আমাক উলিয়াবলৈ কৈছে হৈ গ'ল হৈ গ'ল হয়নে এতিয়া আমি প্ৰথম কুৱেশ্যনটো পঢ়ি লৈ পিনি আমি চাওঁচোন কেনেকৈ কৰিব পাৰি কেনেকৈ কৰিব পাৰি মানে একেবাৰে চিম্পুল কথা আৰু চিম্পুল কথা ত' প্ৰথম প্ৰথম আমাক গিভেনকেইটা চাওঁ কি কি দিয়া আছে গিভেন আমাক নিউনত দিয়া আছে কিমান ছেভেন ইন্টু টেন টুৱেণ্টি ফ'ৰ ফৰ্টিন পাৰ ছেকেণ্ড আৰু নিউ কিমান দিয়া আছে আমাক ওৱান ইণ্টু টেন টুৱেণ্টি ফ'ৰ ফিফটিন পাৰ ছেকেণ্ড দিয়া আছে হৈ গ'ল হৈ গ'ল তাৰপাছত আমি আইনষ্টাইনৰ মতে আমি কি বুলি পাইছিলোঁ যে তুমি যিমান দিবা এইটছ নিউ আৰু এইচ ইমান এনাৰ্জি লাগে সিমানখিনি তুমি যিমান ইমান দিছা আৰু তাক ইমান লাগে ওলাই যাবলৈ বাকি থকাখিনি কি হলে হব বুলি কৈছোঁ হাফ এম ই ভি স্কুৱাৰ হাফ এম ভি হব বুলি কৈছোঁ হয়নে বাৰু মানে এনাৰ্জিলৈ কনভাৰ্ট হব বুলি কৈছোঁ এতিয়া ইয়াত যদি পাইছিলোঁ চাও থাকিব পাইছিল মনত চাই লবা মনতাইবা সেইটো সেইদিনাখনি মই নকৰালোঁ বাৰু চাই লবা এতিয়া এতিয়া মই ইয়াত কি কৰিম এইচটো কমন লম নিউ মাইনাছ নিউ নত ইযুকেলটো হাফ এতিয়া এম ই বুলি কৈছে এম ইটো কি হয় মাছ অফ ইলেক্ট্ৰন মাছ অফ ইলেক্ট্ৰন কিমান আছিলে আমি প্ৰথম পঢ়িছিলোঁ নহয় নাইন পইণ্ট ওৱান ইন্টু টেন টুটি ফ'ৰ মাইনাছ থাৰ্টি ওৱান কে জি আৰু এইফালে হ'লগৈ ভি স্কোৱাৰ হৈ গ'ল তাৰপিছত নেক্সট আহিলে এইটচ এইটচৰ ভেলুটো কিমান আছিলে আচ্ছা ভি স্কোৱাৰটো মই এইফালে লৈ আহোঁ ভি স্কোৱাৰ ভি স্কোৱাৰ ইজুকেলটো কি হ'লগৈ তেতিয়াহ'লে ভি স্কোৱাৰ যোগেলটো হ'লগৈ তোমাৰ এইচৰ ভেলু আমাৰ কিমান আছিলে ছিক্স পইণ্ট ছিক্স টু থ্ৰী ইনটো টেন টুটি পাৱাৰ মাইনাছ থাৰ্টি ফ'ৰ জুল ছেকেণ্ড নিউ মাইনাছ নিউনত কৰিলে আমাৰ কিমান ল'ব নিউ মাইনাছ নিউনত মানে ওৱান ইন্টু টেন টু দি পাৱাৰ ফিফটিন মাইনাছ ছেভেন ইণ্টু টেন টু দি পাৱাৰ ফৰ্টিন হয়নে ডিভাইডেড বাই হাফ টু টু আ বি স্কুৱাৰ তো হাফটো এইফালে আহিলে ইণ্টু টু ওপৰলৈ উঠি যাব নহয় হাফটো ইণ্টু টু আচ্ছা আচ্ছা ভেলো চিটি কিমান সুধিছেনে কাৰেণ্টিক এনাৰ্জি কিমান কাইনেটিক এনাৰ্জি সুধিছে মই চৰি মই ভেলো চিটি উলিয়াই দিলোঁ আচ্ছা ঠিক আছে এইখিনি আমাক নালাগে আচ্ছা মহাৰি নিদিওঁ বাৰু তোমালোকে কাইণ্টিক এনাৰ্জি ভেলো চিটিটো উলিয়াই পেলাবা হা এইটো বেলেগকৈ কৰি ভেল' চিটিটো কিমান উলিয়াই পেলাবা আমাক কাইণ্টিক এনাৰ্জি কিমান লাগে এতিয়া কাইনেটিক এনাৰ্জি কিমান লাগে উলিয়াই পেলাই আৰু সুহুজ হ'ব মই কথাটো টান কৰিহে লৈছিলোঁ হাফ এম ভি স্কোৱাৰ মানে কাইনটিক এনাৰ্জি নহয়নে বাৰু কাইণ্টিক এনাৰ্জি ত' কাইনেটিক এনাৰ্জি ইজু কেলটো কি হ'ব এইচ মাইনাছ এইচ নিউনত এইটছৰ ভেল্যু কিমান এইটচটো মই কমন ল'লোঁ ঠিক আছে মই দেখাই দিছোঁ এইচটো মই কমন ল'লোঁ এইচ নিউ মাইনাছ নিউনত এইটো কৰিবা হা এইটো কৰিবা হা ভেলুচিটি কিমান হয় উলিয়াবা উলিয়াব পৰা যাব এইচৰ ভেলু হ'লগৈ ছিক্স পইণ্ট ছিক্স টু থ্ৰী ইণ্টু টেন টুৱেণ্টি ফ'ৰ মাইনাছ থাৰ্টি ফ'ৰ জুল ছেকেণ্ড আর এইচ মাইনাস এইচ তো হলগে ওয়ান ইন্টু টেন টুটি পোর ফিফটিন মাইনাস সেভেন ইন্টু টেন টুটি পোর ফরটিন পার সেকেন্ড হ্যাঁ পার্ডে আচ্ছা ঠিক আছে ধরা নাই পার্ড তো পেকেন্ডে সেকেন্ডে কেনসেল পেকেন্ডেক্ডে কেনসেল পেকেন্ড পার্ডে পেকেন্ডে কেনসেল তো এটা বাকি থাকি গিয়ে এইটো এইটো কৰিলে কিমান ওলাব বুলি ক'লে আৰু মই কৰি থৈছোঁ যে সেইটো কাৰণে কিছু ওৱান পইণ্ট নাইন এইট এইট ইন্নটো টুৱেণ্টি পাৱাৰ মাইনাছ নাইণ্টিন জোল তাৰ কাৰেণ্টিক এনাৰ্জি কিমান হ'ব ইলেক্ট্ৰনটোৰ ইমান এতিয়া কাৰেণ্টিক এনাৰ্জি গম পালে তাত ভেল'চিটি কিমান হ'ব উলিয়াব পাৰিবানে পাৰিবা কাৰেণ্টিক এনাৰ্জিটো ইমান হ'ল তাৰ পৰা তুমি ভেল'চিটিটো উলিয়াব পাৰিবা ভেল'চিটি কিমান হ'ল ভেল'চিটি কিন্তু কি হয় হাফ এম ভি স্কুৱেৰ ওৱান পইণ্ট নাইন এইট এইট ইন্টু টেন টুৱেণ্টি পাৱাৰ মাইনাছ নাইণ্টিন জোল হৈ গ'ল হৈ গ'ল এতিয়া জোল মানে কি হয় জোল মানে জোল মানে হ'লগৈ কেজি মিটাৰ স্কুৱেৰ পাৰ ছেকেণ্ড স্কুৱেৰ জোল মানে হৈ গ'ল তাৰপিছত তুমি মাছ অফ দ্য ইলেক্ট্ৰন লিখিবা জোলটো এইটো বুলি লিখিবা কেজি মিটাৰ স্কোৱাৰ পাৰ ছেকেণ্ড স্কুৱাৰ তাৰপিছত ভেল'চিটিটো উলিয়াই দিব পাৰিবা ইয়াৰ পৰা ভেল'চিটি যোগো ৰ'দ অভাৰ কিবা এটা ওলাব আৰু আনচাৰটো কিহত ওলাবগৈ মিটাৰ পাৰ ছেকেণ্ড ওলাবা বাছ ইমানেই কথা কৰিবা হাঁ এইকেইটা পাৰিবা বুজি পালে বুজি নাপালে মোক আকৌ ক'বা হৈ যাব আজি এতিয়া আমি নেক্সট বহুত বহুত বেছি ইম্পৰ্টেণ্ট টপিক এটা পঢ়িম নেক্সট টেন মিনিটছত হৈ গ'ল টপিকটোৰ নামটো হ'লগৈ কি লাইন স্পেকট্ৰাম অফ হাইড্ৰজেন লাইন স্পেক্ট্ৰাম অফ হাইড্ৰজেন লাইন স্পেক্ট্ৰাম অফ হাইড্ৰজেন এতিয়া তোমালোকক যদি কওঁ মই লাইন স্পেক্ট্ৰাম অফ হাইড্ৰজেন মানে কি হয় লাইন স্পেক্ট্ৰাম অফ হাইড্ৰজেন মানে এটমিক স্পেক্ট্ৰাম অফ হাইড্ৰজেনেই হয়নে বাৰু কাৰণ এটম এটা হাইড্ৰজেন এটমেডিয়া স্পেক্ট্ৰামটো লাইন হ'ব সেইটোকে আমি কাইলৈ অৰ্থনি পঢ়িছিলোঁ হয়নে কৈছে যে হুৱেন হুৱেন এণ্ড ইলেক্ট্ৰিক হুৱেন এন ইলেক্ট্ৰিক ডিচাৰ্জ তাৰমানে ইলেক্ট্ৰিক ডিচাৰ্জ এটা ইজ পাষ্ট থ্ৰু পাস থ্রু হাইড্রোজেন মলিকুলস হাইড্রোজেন মলিকুলসর মাজে যেতিয়া পাস কৰা হয় দেন হাইড্রোজেন মলিকুলস ডিসেট তার মানে বহুত হাই টেম্পার হয়ে যায় হাই টেম্পেচার হলে হাইড্রোজেন মলিকুল ভাগি যাব হাইড্রোজেন মলিকুল ভাগিব কি হাইড্রোজেন এটমলে কম হব দুটা দুটা হাইড্রোজেন যাব ডিসোসিয়েট এন্ড এক্সাইটেড তাৰপৰা সিহঁতি এনাৰ্জি লৈ পিনি কি হ'ব এক্সাইটেড হ'ব হা এক্সাইটেড হাইড্ৰজেন এটম তাৰপিছত সেই হাইড্ৰজেন এটমটোৱে হাইড্ৰজেন এটম হুইটছ এমিটছ তাৰপিছত সিহঁতি কি কৰিব এমিটছ কৰিব ইলেক্ট্ৰমেগনেটিক ৰেডিয়েচন ই এম আৰ ইলেক্ট্ৰমেগনেটিক ৰেডি মানে তাহাঁতি কি হ'ব প্ৰথম এনাৰ্জিটো এবজৰ্ব কৰিব এনাৰ্জী এবজৰভ কৰি পিনি কি হ'ব এনার্জি অবজর্ভ কৰাৰ পাছত হি কি হব উপরের জাপ এতিয়া তোমালকে বুজি নেবা ওপৰলৈ জাপ মানে কি হব বাচ্চা ঠিক আছে এনার্জি অবজর্ভ কৰিব সে পিছতকে বুজিম আমি এনার্জি অবজর্ভ কৰি পিনি হি কি করব ইএমার অফ ডিস্ট ফ্রিক্সি তারপর বেলে কি কৰিব বেলেগ বেলেগ ফ্ৰিকুৱেঞ্চিলে ভাগ হৈ যাব ডিছকিট ফ্ৰিকুৱেঞ্চি মানে বেলেগ বেলেগ ফ্ৰিকুৱেঞ্চিৰ ৰেডিয়েচন দিব হৈ গ'ল কথাটো বেলেগ বেলেগ ফ্ৰিকুৱেঞ্চিৰ ৰেডিয়েচন দিব এতিয়া আমি প্ৰথম পঢ়িব লাগে যে ইয়াত হ'ব কি কেছটো ইয়াত কেচটো কি হ'ব আমি তাক চাম হাঁ শুনা এতিয়া মই তোমালোকক কৈ লৈছোঁ যে কি হয় যেতিয়া আমাৰ এটমবিলাকে এটমবিলাক কি হয় এটমবিলাকে যেতিয়া সি সি বেলেগে কোনো ধৰণৰ এনাৰ্জী এক্সটাৰ্নেল এনাৰ্জী নলয় তেতিয়া আমি সেই ষ্টেটটোক কওঁ গ্ৰাউণ্ড ষ্টেট হৈ গ'ল যেতিয়া সি বেলেগ কোনো ধৰণৰ এনাৰ্জী নলয় সেই এনাৰ্জী সেইটোক আমি কি বুলি ক'ম গ্ৰাউণ্ড ষ্টেট বুলি ক'ম এতিয়া যেতিয়া সি এনাৰ্জী পাই যাব সি কি কৰিব গ্ৰাউণ্ড ষ্টেটৰ পৰা ওপৰলৈ জাপ মাৰিব তাৰমানে ধৰা এনেকুৱা ধৰণৰ তোমালোকেতো পাই আহিছা যে কে কে এল এম এন সেল পাইছিলেন এইবিল পাইছিলে পাইছিলেন অরবিট পাইছিলে নয় কে এল এম এন পাইছিলা পাইছিলা সবই পাইছিলে এতিয়া লেট আমার ইলেক্ট্ৰনটো ধরা ইয়াত আছে হয়ে গল ইলেক্ট্ৰন এটা কে সেল আছে হৈ গল এটা কে সেল ইলেক্ট্ৰনটো আছে ই কি কৰিলে ইয়ার ই এনার্জি হয়ে গেল এনাৰ্জেটিক এনার্জেটিক হয়ে গেল ফুল এনার্জি পাই পোৱাৰ লগে লগে সি কি করব তার এনার্জিট এই বোরসে ডেসক্রাইব কৰিব হাঁ কেলে যাব মারিব তার এনার্জি বেশি হওয়ার সি কি উপরলে জাপ মারি দিব ধর এনলে গল আর বেগলে যাব পারে মানে ধরো যে এনলে গল্প কেসটা কি হল এনলে গলগে কিন্তু বেশি সময় তাত থাকিব তাকি কারণ এন তো হলগে ভেরি মাছ এনার্জি বহুত বেশি এনার্জি থাকা হয় বহুত বেশি এনার্জি থাকা হয় এন তো তো বহুত বেশি এনার্জি থাকার কারণে কি হব সি কি করব এনলে জাপ মারি দিলে এতিয়া এনলৈ জাপ মই সিয়াত বেছি সময় থাকিব নোৱাৰে বেছি সময় থাকিব নোৱাৰি সি আকৌ কি হ'ব আকৌ তললৈ ঘূৰি আহিব আকৌ সি তললৈ ঘূৰি আহিব বেছি সময় থাকিব নোৱাৰি সি আকৌ তললৈ ঘূৰি আহিব এতিয়া তললৈ ঘূৰি আহিলে ইয়াৰ পৰা ইয়ালৈ যাতে সি এটা এনাৰ্জী লৈছিলে লৈছিলে ডেফিনেটলি লৈছিলে এনাৰ্জী তাৰপাছত তললৈ ঘূৰি আহিলে সেই এনাৰ্জীখিনি সি কি কৰিব লাগিব এৰি দিব লাগিব চোৱা ইয়াৰ পৰা এনাৰ্জিখিনি লৈ ইয়ালৈ গৈছিলে আকৌ ইয়ালৈ ঘূৰি আহিবলৈ হ'লে সি কি কৰিব আগৰ এনাৰ্জিখিনি যিখিনি লৈছিলে সেইখিনি এৰি দিব লাগিব তে সি ইয়াৰ পৰা তললৈ ঘূৰি আহোঁতে সি কি কৰিব এনাৰ্জি ৰেডিয়েচন কৰিব এইবিলাকে সি ইয়াৰ পৰা তললৈ ঘূৰি আহোঁতে সি আকৌ কি কৰিব এনাৰ্জী এমিট কৰিব যিখিনি এনাৰ্জি লৈছিলে ইয়াৰ পৰা ইয়ালৈ যাবলৈ যিমানখিনি এনাৰ্জী লৈছিলে সিমানখিনি এনাৰ্জী সি এৰি দিব কি হিচাপে এৰি দিব সি ৰেডিয়েচন হিচাপে এৰি দিব কি হিচাপে এৰি দিব ৰেডিয়েশ্যন হিচাপে এৰি দিব হৈ গ'ল বুজি পালা নাই এতিয়া কথাটো যে কি হয় যেতিয়া এইডোখৰত থাকে এইডোখৰত থাকিলে আমি তাক কি বুলি ক'ম গ্ৰাউণ্ড ষ্টেট তাৰমানে কোনো ধৰণৰ এনাৰ্জি লোৱা নাই আৰু তেতিয়া সি ইয়ালৈ জাপ মাৰি দিলে সেইটোক আমি কি বুলি ক'ম এক্সাইটেড ষ্টেট এনাৰ্জী লৈ সি এক্সাইটেড ষ্টেটলৈ জাপ মাৰিলে এক্সাইটেড ষ্টেটত বেছি টাইম থাকিব নোৱাৰি পিনি সি আকৌ কি কৰিব তললৈ ঘূৰি আহিব এতিয়া তললৈ ঘূৰি আহিলে ইয়াৰ পৰা ইয়ালৈ আহিবলৈ যাবলৈ যেনিবা তাক যেনিবা ফাইভ জোল লাগিছিলে লেন ধৰি লৈছোঁ আমি ফাইভ জোল লাগিছিলে এতিয়া সি ইয়াৰ পৰা ইয়ালৈ আকৌ ঘূৰি আহোঁতে ইয়াত থাকিবলৈতো তাত ফাইভ জোল নালাগে সি কি কৰিব সেই ফাইভ জোলটো কি কৰিব এৰি দিব লাগিব তেতিয়াহে ইয়ালৈ ঘূৰি আহিব পাৰিব ইয়াত মানে বহুত বেছি হাই এনাৰ্জি হোৱাৰ কাৰণে বহুত মানে আনষ্টেবল হয় মানে সেইটো কাৰণে তললৈ ঘূৰি আহিব তললৈ ঘূৰিলে এ দিব কি হিচাপে এৰি দিব সেইটোক ৰেডিয়েচন হিচাপে এৰি দিব আৰু সেইটোকে আমি কি কৰোঁ চকুৰে দেখোঁ এতিয়া তোমালোকৰ কি হয় যিটো আমাৰ মই কৈছোঁ যে যিটো ষ্ট্ৰীট লেম্প থাকে যে আমাৰ এনেকুৱা ষ্টিট লেম্প দেখিছে চাগে য়েল্ল' কালাৰ ওলায় তোক ছডিয়াম লেম্প বুলি কোৱা হয় ইয়াত কি হয় ছ'ডিয়াম গেছ থাকে এতিয়া কি হয় যেতিয়া কাৰেণ্টটো দি দিয়ে যেতিয়া ইলেক্ট্ৰিচিটি দি দিয়ে ইলেক্ট্ৰিচিটি দি দিয়াৰ লগে লগে ইয়াত থকা যিখিনি ছডিয়াম খেতি ছ'ডিয়ামখিনি কি হয় এনাৰ্জিলৈ ওপৰলৈ জাপ মাৰে ছডিয়াম ইলেক্ট্ৰনখিনি এনাৰ্জীলৈ ওপৰলৈ জাপ মাৰে এনাৰ্জীলৈ ওপৰলৈ জাপ মাৰে এনাৰ্জিলৈ ওপৰলৈ জাপ মাৰ বেছি টাম থাকিব নে বেছি টাইম থাকিব নে সি আকৌ কি কৰে তলে নামি আহে তলে নামি আহে তললৈ নামিহঁতে সি কি কৰিব এনাৰ্জি ৰিডেট কৰিব আৰু সেইটোকে আমি কি হিচাপে দেখোঁ লাইট হিচাপে দেখোঁ আমি কি কিসাবে দেখিম লাইট হিসাবে দেখিম এটা ইয়ারে ঘুরি হোতে চাই ইয়ারপা রেডিয়েশন হিসাবে লাগছে এটা রেডিয়েশনের বেলে বেগ কি থাকিব ওয়েব লেঙ্ক থাকবে তো ওয়েভ ল্যাংক যদি বেলেগ বেলে হয় তো তো আমি কালারও কি পাম বেলে বেলেগ পাম সেইটার কারণে বেলে বেলে কালার লাইট আমি পাম এটা সৌদি আমর সদায় কি হয় ইল্লো হয় কেলে ইল্লো হয় কলে সি ওপৰৰ পৰা তললৈ নামি আহোঁতে যিটো ৰেডিয়েচন এৰিব সেই ৰেডিয়েচনটোৰ ৱেভ লেংকটো কি হয় সেই য়েল্ল' লাইটৰ লগত ৰিজেম্বল কৰে য়েল্ল' লাইটৰ যিমানটো ফ্ৰিকুৱেঞ্চি লাগে সিমানটো বা যিটো ইমানটো ৱেভ লেংক লাগে সিমানটো দিয়ে সেইটো কাৰণে আমি কি পাওঁ য়েল্ল' কালাৰ পাওঁ হৈ গ'ল এইটোৱেই কথা মনত থাকিব যে যিকোনো এটমবিলাকে এনাৰ্জি লৈ ওপৰলৈ জাপ মাৰি ওপৰলৈ জাপ মাৰি তললৈ ওপৰলৈ জাপ মাৰিলে আমি তাক এক্সাইটেড ষ্টেট বুলি কওঁ এক্সাইটেড ষ্টেটত থাকিব নোৱাৰি আকৌ গ্ৰাউণ্ড ষ্টেটলৈ ঘূৰি আহে ঘূৰি আহোঁতে এনাৰ্জি কি কৰে ৰেডিয়েচন হিচাপে এমিট কৰে বাছ ইমানে আৰু সেই এনাৰ্জিটোক আমি কি কৰোঁ চকুৰে দেখোঁ হৈ গ'ল এতিয়া তোমালোকক যিটো দিম মই এইটো আটাইতকৈ বহুত বহুত ইম্পৰ্টেণ্ট হয় ফিজিক্সত আছে ছেকেণ্ড ইয়েৰত স্পেক্ট্ৰেল লাইন স্পেক্ট্ৰেল প্ৰেক্ট্ৰেল লাইন ফৰ হাইড্ৰজেন এটম তেওঁলোকে হাইড্ৰজেন এটমৰ কাৰণে হাইড্ৰজেন অকল হাইড্ৰজেন হাইড্ৰজেন এটমৰ কাৰণে হাইড্ৰজেন এটমটো হিট কৰি পিনি তাৰ পৰা এনাৰ্জি ৰেডিয়েট কেনেকৈ হৈছে কি হ'ব সেইটো কৰি পিনি তেওঁলোকে এখন কি চাইছিলে চাইছিলে মানে এনেকুৱা চাইছিলে তো চাওঁতে তেওঁলোকে কেনেকুৱা ধৰণৰ দেখিছিলে চোৱা একদম বহুত বেছি ইম্পৰ্টেণ্ট দেই এইটো বহুত মাষ্ট বি হৈ গ'ল এইটো হ'লগৈ এন ইজুকেল টু ওৱান তাৰমানে তোমালোকৰ মতে কে চেল কে এলে মেন পাইছিলোঁ যে এন ইজিকেল টু ওৱান খালি আমি এনেকৈ গোলকৈ নাকি আমি ইয়াত এনেকৈ আঁকিছোঁ তাৰপাছত আহিলে এইটো এন ইজিকেল টু টু এইটো যিটো এল বুলি কোৱা তাৰপাছত আহিলে এন ইজুকেল টু থ্ৰী এম বুলি কোৱা তাৰপিছত আহিলে এন ইজুকেল টু ফ'ৰ এন বুলি কোৱা ফাইভ ছিক্স আৰু এইফালে ইনফিনিটি ইনফিনিটি হৈ গ'ল আৰু যিমানে এনেকৈ বাঢ়ি বাঢ়ি গৈ থাকিব সিমানে তাৰ এনাৰ্জিটো কি হ'ব বাঢ়ি বাঢ়ি গৈ থাকিব তাৰমানে ওপৰৰ ফালে এনাৰ্জি বেছি তাৰমানে এন ওৱানৰ কৈ এন টুৰ এনাৰ্জি বেছি এন থ্ৰি এনাৰ্জী এন টুতকৈ বেছি এইটো কথা হৈ গ'ল আমাৰ কি হ'ল ইলেক্ট্ৰন যিটো আমাৰ আছিলে হাইড্ৰজেন ইলেক্ট্ৰন এই হাইড্ৰজেন ইলেক্ট্ৰনটোৱে কি কৰিলে প্ৰথম এনাৰ্জি ল'লে এনাৰ্জি লৈ পিনি লেট লেট সি ক'লৈ জাপ মাৰি দিলে ইনফিনিটিলৈ জাপ মাৰি দিলে মানে বহুত দূৰলৈ জাপ মাৰিলে বুলি ভাবিছোঁ জাপ মাৰিলে জাপ মাৰ পাছত সি তাৰ পৰা এনাৰ্জিটো লছ কৰি আকৌ ক'লৈ ঘূৰি আহিলে এন এজোকেলটো ওৱানলৈ ঘূৰি আহিলে এন এজোকেলটো ক'লৈ ঘূৰি আহিলে ওৱানলৈ ঘূৰি আহিলে য'ৰ পৰাই নহওক ই এন ইজুকেল টু ফাইভকে হওক এন জোকেল টু ফাইভ এন জোকেল টু ছিক্স ফাইভ ছিক্স য'ৰে নহওক মুঠৰ পৰা সি ক'লৈ ঘূৰি আহিছে এনাৰ্জি লৈ জাপ মাৰিলে তাৰ পৰা জোবলৈকে জাপ নামাৰক সি কিন্তু ক'লৈ ঘূৰি আহিছে ক'লৈ ঘূৰি আহিছে এন জোকেল টো ওৱানলৈ ঘূৰি আহিছে এতিয়া এন চিকেল টো ওৱানলৈ ঘূৰি আহোঁতে সি এটা এনাৰ্জি ৰেডিয়েট কৰিবনে কৰিবনে সেইটোক আমি কি বুলি কওঁ জানানে এইটোক আমি কওঁ লাইমেন মই এইডোখৰত লিখিছোঁ হা এইটোক আমি কি বুলি কওঁ লাইমেন বুলি কওঁ যদি ক'লৈ ঘূৰি আহে এন জোকেলটো যদি ওৱানলৈ ঘূৰি আহে তাক আমি কি বুলি ক'ম লাইমেন বুলি ক'ম এন জোকেলটো ক'লে ওৱানলৈ য'ৰ পৰাই নহওক এন জোকেলটো ওৱানলৈ ঘূৰি আহিলে আমি তাক ক'ম লাইমেন আৰু এইটো কিহত পৰে জানানে ইউ ভিত পৰে ইউ ভি ৰেডিয়েচন এইটো এটা ইয়াৰ পৰা যিটো ৰেডিয়েচন ওলাব সেইটো ইউ ভি ৰেডিয়েচন হ'ব তাৰমানে এইখিনিৰ পৰা এনেকৈ ঘূৰি ওলাই আহোঁতে ইয়াৰ পৰা কি হ'ব এনাৰ্জী এবিটেট হ'ব সেইটো কিহত পৰিব ইউ ভিত পৰিব যিটো চকুৰে নেদেখা য'লৈকে এনাৰ্জি নলওক সি লৈ পিনে ইনফিনিটিৰ পৰা যদি সি কেহলৈ ঘূৰি আহে ইনফিনিটি হওক বা ওৱান টু থ্ৰী জি এ নহওক সি ক'লৈ ঘূৰি আহিছে দুই নম্বৰলৈ ঘূৰি আহিছে দেখিছে নহয় এই দুই নম্বৰলৈ ঘূৰি আহিলে তাক কোৱা হয় বালমাৰ কি বুলি কোৱা হ'ব বালমাৰ আৰু এইটো ভিজিবল হয় সেইটো আমি চকুৰে দেখোঁ এই বালমাৰ চিৰিজটো আমি চকুৰে দেখোঁ নেক্সট এনাৰ্জি ল'লে সি এনাৰ্জি লৈ পিনি ক'লৈ ঘূৰি আহিছে এনাৰ্জি লৈ মানে ওপৰলৈ জাঁপ মাৰিলে জাঁপ মাৰি সি আল্টিমেটলি ক'লৈ ঘূৰি আহিছে তিনি নম্বৰলৈ যদি ঘূৰি আহে তাক কয় পাছেন পাছেন বুলি কোৱা হয় হৈ গ'ল এনাৰ্জি ল'লে এনাৰ্জি লৈ পিনি সি ওপৰলৈ জাপ মাৰিলে জাঁপ মাৰি আল্টিমেটলি ক'লৈ ঘূৰি আহিছে এন জুকেলটো ফ'ৰলৈ ঘূৰি আহিছে সরি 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 এনযোগটা কলে ঘুরি থ্রি নয় ফোর ঠিক এন এনযোগটা ফোরলে যদি ঘুরি আহে তাক কে আৰু ব্রেক আর লৈ সি আলটিমেটলি কলে ঘুরি আছে এন টু ফাইভলে যদি ঘুরি আহে তাক কয় ফান্দ পি এফ ইউ এন ডি লিখে হা ফান্দ এতিয়া ইণ্টাৰেষ্টিং কথাটো হ'লগৈ কি এই গোটেইকেইটা কিহত পৰে জানানে আই আৰ ৰিজনত পৰে আই আৰ আই আৰটো কি হয় আমি চকুৰে নেদেখোঁ আই আৰ আমি চকুৰে নেদেখোঁ তাৰমানে হাইড্ৰজেন এটা যদি তুমি হাইড্ৰজেন এটম বা হাইড্ৰজেন গেছ এখিনিক যদি তুমি হিট কৰি পিনি যদি তুমি কি কৰা তাৰ পৰা ওলোৱা ৰেডিয়েচনটো যদি তুমি চোৱা তেতিয়াহ'লে তুমি কেনেকুৱা দেখিবা তাৰ পৰা ওলোৱা ৰেডিয়েচন চালে আমি তাৰপৰা কেনেকুৱা কেনেকুৱা ৰেডিয়েশ্যন পাম তাৰ পৰা আমি লাইমেনো পাম সেই এক নম্বৰলৈ ঘূৰি আহিব পাৰে তেতিয়া আমি তাক কওঁ লাইমেন দুই নম্বৰলৈ ঘূৰি আহিলে য'ৰ পৰাই নহওক দুই নম্বৰলৈ ঘূৰি আহিলে কিন্তু এটা কথা একৰ পৰা আকৌ দুইলে ঘূৰি আহিব নোৱাৰে আকৌ দেই ওপৰৰ পৰা এটাহে আকৌ দেখাইছোঁ নহয় মই ইয়াত যে য'ৰ পৰাই নহওক থ্ৰীপৰা হওক ফ'ৰ ফাইভ ছিক্স জিৰ'ৰ পৰাই নহওক ঘূৰি যদি দুইলৈ আহে তাক কয় বালমাৰ চিৰিজ বুলি কয় যিটো চকুৰে দেখোঁ তাৰমানে হাইড্ৰজেনৰ পৰা যদি পোহৰটো যদি তুমি দেখা হাইড্ৰজেন গেছ এটা হিট কৰাৰ পাছত যদি তুমি পোহৰ দেখা বা লাইট দেখা তেতিয়াহ'লে গম পাবা সেইটো কোনটো ৰিজনৰ দেখিছা তুমি অকল ৰেডিয়েচন বালমাৰ ৰিজন যিটো এন জোকেলটো টুলে ঘূৰি আহিছে সেইটোৱে দেখিছা বাকীখিনি তুমি নাই দেখা লাইমেন তাৰপৰা লাইমেনে ওলাইছে যিটো ইউ ভি ৰেডিয়েচন হিচাপে ওলাইছে সেইটো চকুৰে নাই দেখা তাৰপাছত পাচেণ্ড বেকেট ফানটো ওলাব তাৰ পৰা যিটো তুমি চকুৰে নেদেখা বুজিছা কাৰণ আমি আই আৰ চাই আৰ নেদেখোঁ আমি অকল ভিজিবলটোহে দেখোঁ হৈ গ'ল এইটো কথা তুমি মনত ৰাখিবা সদায় এক নম্বৰলৈ ঘূৰি আহিলে কয় লাইমেন বালমাৰ পাচেন বেকেট ফান এইকেইটা মনত ৰাখিবা চবেই এতিয়া এই গোটেইটো কেলকুলেট কৰিবলৈ আমাক এজন চাইণ্টিষ্ট আহিলে মনত থাকিলে নে চাগে চাইণ্টিষ্ট নামটো হ'লগৈ কি ৰেড পাৰ্ক চাইণ্টিষ্টজনৰ নামটো কি হ'লগৈ ৰেড পাৰ্ক তেওঁ এটা ইকুৱেশ্যন দিলে সিহঁতৰ ৱেভ লেংথবিলাক কেলকুলেট কৰিবৰ কাৰণে বা ৱেভবিলাক লেংথবিলাক কেলকুলেট কৰিবৰ কাৰণে তেওঁ এটা আমাক কি দিলে ইকুৱেশ্যন দিলে এতিয়া তেওঁ কি ইকুৱেশ্যন দিলে তেওঁ ক'লে যে নিউ বাৰ ইজুকেলটো ওৱান জিৰ' নাইন ছিক্স ডাবল চেভেন পাৰ চেণ্টিমিটাৰ ইন্টু ওৱান বাই এন ওৱান স্কুৱেৰ মাইনাছ ওৱান বাই এন টু স্কুৱেৰ তেওঁ ক'লে এইটো হৈ গ'ল আৰু যিটো এইটো আৰু তোমালোকে চবেই জানা নহয় নিউ বাৰযুকেলটো কি আছিলে ওৱান বাই লাম্ডা হৈ গ'ল ইয়াৰ পৰা আমি তাৰমানে লামদা উলিয়াব পাৰিম ত' যিটো ইয়াত ওৱান জিৰ' নাইন ছিক্স ডাবল ছেভেন পাৰ চেণ্টিমিটাৰ এইটোক কোৱা হয় ৰেড বাৰ্ক কনষ্টেণ্ট মনত ৰাখিব লগা কথা আৰু এইটো আৰু বুজিব লগা একো নাই ৰেড বাৰ্ক কনষ্টেণ্ট এতিয়া ইয়াত এন ওৱানটো কি হ'ব এন ওৱান ইজুকেলটো হ'ব ওৱান টু থ্ৰী ফ'ৰ তাৰমানে ক'লে ঘূৰি আহিছে হয়নে ক'লে ঘূৰি আহিছে এন টু ইজুকেলটো কি হ'ব এন ওৱান প্লাছ ওৱান এন ওৱান প্লাছ টু এন ওৱান প্লাছ থ্ৰী তাৰমানে ক'ৰ পৰা ঘূৰি আহিছে বুজি পাইছেনে কথাটো তাৰমানে এনেকুৱা ধৰা এতিয়া যিবা এন ওৱান ইজোকেলটো যদি টু হয় এন ওৱান ইজুকেলটো যদি টু হয় তেতিয়াহ'লে এন টু ইজুকেলটো সি ক'ৰ ক'ৰ পৰা ঘূৰি পৰিব টু প্লাছ ওৱান তাৰমানে কি থ্ৰী হ'ব পাৰে ফ'ৰ হ'ব পাৰে ঠিক তেনেকৈ এনেকৈ কৰি কেলকুলেট কৰা হ'ব ক'ৰ পৰা ঘূৰি আহিছে হৈ গ'ল এতিয়া মইতো তোমালোকক আকৌ একবাৰ দেখাই দিছোঁ ইকুৱেশ্যনটোক আকৌ এবাৰ দেখাই দিছোঁ লেট আমাৰ এটা ইলেক্ট্ৰন আছে ইলেক্ট্ৰনটো ক'ৰলৈ ঘূৰি আহিছে এন ধৰা যেনিবা এন ওৱান ইজোকেলটো সি যেনিবা টুলৈ ঘূৰি আহিছে ক'ৰ পৰা ঘূৰি আহিছে এন টু ইজুকেলটো সি যেনিবা ফ'ৰৰ পৰা ঘূৰি আহিছে হৈ গ'ল ফ'ৰৰ পৰা টুলৈ ঘূৰি আহিছে কোনটো ছুইচত পৰিব টুলৈ ঘূৰি আহিছে কোনটো ছুইচত পৰিব বালমাৰত পৰিব কাৰণ সি ক'লৈ ঘূৰি আহিছে টুলৈ ঘূৰি আহিছে টুলৈ ঘূৰি আহিলে বালমাৰ হয় ত' সি বালমাৰত পৰিব হৈ গ'ল এতিয়া ইয়াৰ পৰা আমি উলিয়াব পাৰিমনে ইয়াৰ সেই তাৰ পৰা ওলোৱা যিটো ৰেডিয়েচন হ'ব তাৰ লেমদা কিমান হয় একে চৰি অঁ তারপর ওয়েভ লেন্থ কিমান আমি উলিয়া পাইম নেপারিম ওয়ান জিরো নাইন সেন্টিমিটার ডাবল 1 পার্টিমিটার ইন্টু বাই এন ওয়ান স্কোয়ার তার মানে টু স্কুয়ার মাইনাস ওয়ান বাই ফোর স্কোয়ার আর নিউ কি আছে 1 বাই লামডা তো পর আমি এই ক্যালকুলেট করলে লামদা কি উলাই যাব তারা হার অহা তো কি হবো আমি উলিয়াবিম তো হেতু আমাক কোনে দিলে রেড মার্কে দিলে হই গল এতিয়া তোমালোকৰ কামটো হল কি তোমালে রেড বার্কর এই ইকুয়েশনটা মনত লাগিব বাই হু কৰ্ক্ৰু তোমালোকে এইটো মনত ৰাখিবই লাগিব হৈ গ'ল হৈ গ'ল এতিয়া ত' তেতিয়াহ'লে তেতিয়াহ'লে আমি গম পালোঁ লাইমেনৰ কাৰণে এতিয়া মই তোমাক এখন চাৰ্ট দিম আৰু আজিলৈ আমি ক্লাছটো ইমানতে খতম কৰিম এখন চাৰ্ট দি পিনি আজি ইয়াতে খতম কৰিম হা লাই মেনৰ কাৰণে এতিয়া প্ৰথম মই ক'লে লিখিছোঁ লাইমেন লাইমেনৰ কাৰণে এন ওৱান ইজুকেলটো সদায় কি হ'ব ওৱান আৰু এন টু ইজুকেলটো কি কি হ'ব পাৰে টু থ্ৰী ডট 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 হ'ব পাৰে বালমাৰৰ কাৰণে বালমাৰৰ কাৰণে এন টু ইজুকেলটো হ'বগৈ কি ছৰি এন ওৱান এন ওৱান ইজোকেলটো হ'বগৈ টু কাৰণ টুলৈ ঘূৰি আহিব এন টু ইজুকেলটো কি হ'ব থ্ৰী ফ'ৰ ডট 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 পাছেন পাছেনৰ কাৰণে এন ওৱান ইজোকেলটো কি হ'ব থ্ৰী আৰু এন টু ইজুকেলটো কি হ'ব ফ'ৰ ফাইভ ছিক্স ডট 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 ব্ৰেকেটৰ কাৰণে ব্ৰেকেটৰ কাৰণে এন ওৱান ইজোকেলটো হ'বগৈ ফ'ৰ আৰু এন টু ইজুকেলটো কি হ'বগৈ

ইন টু ওৱান বাই এন ওৱান স্কুৱাৰ এন ওৱান স্কোৱাৰটো সদায় কিমান হ'ব ওৱান স্কুৱেৰ মাইনাছ ওৱান বাই এন টু স্কুৱাৰ এন টুটো যিটো যিকোনো হ'ব পাৰে টু থ্ৰী ফ'ৰ ফাইভ ক'ৰ পৰা আহিছে ত' বাল মাৰৰ কাৰণে বাল মাৰৰ কাৰণে কি হ'ব লাইভ ৰেড বাৰ কুৱেশ্যনটো ওৱান জিৰ' নাইন ছিক্স ডাবল ছেভেন পাৰ চেণ্টিমিটাৰ ওৱান বাই টু স্কুৱেৰ মাইনাছ ওৱান বাই এন টু স্কোৱাৰ ইয়াত এন টুটোক কি কি হ'ব তোমালোকে জানে ত' সেইটো কথা তো এনেকৈ কৰি পিনি লেখা হ'ব ত' তেতিয়াহ'লে এইটো আছে ৰেডবাৰ্ক ইকুৱেশ্যন আৰু এই ৰেডবাৰ্কৰ ইকুৱেশ্যনটো ইউজ কৰি পিনি আমাৰ নেক্সট এজন ছাইণ্টিষ্ট আহিলে কি ব' বি অ' এইচ আৰ ব'ছ ব'ৰ্ছ মডেল অফ এটম ব'ছ মডেল অফ হাইড্ৰজেন এটম আমাৰ নেক্সট টপিক হ'ব আমি নেক্সট ক্লাছত পঢ়িম হ'ব এইখিনি ইউজ কৰি পিনি ব'ৰ্ছে এটা মডেল দিলে হয় আমি এইটো পঢ়িম ত' আজিলৈ ক্লাছ ইমানে থেংক ইউ